আমি আজি এটা টিচারলেস ক্লাসরুমৰ ধাৰণা দিবৰ কাৰণে এই বেষ্ট প্ৰেক্টিছটো কৰিছিলোঁ ইয়াৰ এই ক্লাছ ৬ৰ দুগৰাকী সমাজ বিজ্ঞানৰ শিক্ষয়িত্ৰী তেওঁ আছিল আৰু তেওঁ মহাসময়ত তেওঁলোকৰে এজন ছাত্ৰ হয় আজি শিক্ষক নোহোৱাকৈ কেনেকৈ এটা ক্লাছ তেওঁ কৰিব তাৰ এটা সুন্দৰ ধাৰণা আজি ইয়াত দিলে চিনাকি কৰাম হয়নে কেইটামান মই কাগজত কি কৰিছোঁ শব্দ লিখিছোঁ যি শব্দ লিখা আছে তোমালোকে আমাৰ চাৰিওফালে যিবোৰ বস্তু আছে তাৰে শব্দ লিখিছোঁ মই আৰু এই শব্দবোৰ মিলাই পেলাই তুমি যিটো বস্তু আছে সেই বস্তুত তুমি কাগজখিনি থৈ আহিব লাগিব পাৰিবানে নাই গুড এতিয়া প্ৰথমতে তুমি আহাচোন প্ৰথমতে তুমি আহা নিজে কৰা নিজে পঢ়ি তাতে দেখুৱাই দিয়া thank you.
কি ক বর্তনী বুলি ক বর্তনী বুলি কম তাই আমাক লাগিব কি দুটা বিদ্যুৎ ক এ দুটা বিদ্যুৎ ক আৰু এটা কি এটো বাল্ব আৰু এটা সুইচ বিভাগ কৰি লোৱা ইয়াতে বিভাগ কৰি নিয়াতে এগাল পকাইছা এতে একে লগে দিওটা মোৰ খুব সহজ হয় অলপমান মনোযোগ দিলে হৈ যায় নিয়া বস্তুৰে কেনেকে নিজৰ ব্যৱহাৰৰ উপযোগী বস্তু বনাব পাৰো তাকে শিকাম এটা দেখিছা তোমালোকে এটা হল পেনৰ স্টেণ্ড এতিয়া ইয়াৰে বস্তুটো কি এইটো হৈছে আমি কথা ইউজ কৰা আমি কথা জানো হ্যাঁ এইটো তোমালোকে ধুনীয়া থাকিবা থাকি পেলাই দৰ্শন অলপ চাই দিবি যদি ৰ'দত দেখো ভালকে শিকাবা তেতিয়া গাখীৰৰ গোন্ধ নাথাকে দেখিছা এইটো ৰঙা ৰঙৰ কি জানানে বক্স বক্স নহয়তো গাছ বাকচ হয়নে গাছ বাকচ বুজি পোৱা ইয়াত যে চিঠি পত্ৰ পঠোৱা হয় কিতাপ পঠোৱা হয় আৰু লগতে ইয়াত কি কৰে বহুত দূৰলৈ আমি টকা পইচাও পঢ়াওঁ তোমালোকে যেতিয়া ডাঙৰ হ'বা তেতিয়া মাহঁতে দূৰত থাকিলে মাহঁতে ইয়াতে টকা পইচা কিতাপ পত্ৰ আৰু অন্য অন্য বস্তু তোমালোকক ডাক যোগে পঠাই দিব আটা তাকে ভৰাই দিয়া আৰু এই গছপুলিবিলাক প্ৰতিপালন কৰিবলৈ আমি কি কি দিব লাগে তোমালোকে কোৱাচোন এইবিলাক দিলে গছপুলিবিলাক ডাঙৰ হ'ব যেনেকে মাতৃয়ে তাৰমানে ন সন্তানক প্ৰতিপালন কৰে আমি প্ৰত্যেকে গছপুলি অৰ্থাৎ গছবিলাক তেনেকৈ লালন পালন কৰিব লাগে প্লাষ্টিকৰ ব্যৱহাৰ কৰিবই লাগিল আৰু প্লাষ্টিকটো হয় কি আমাৰ যদিও আমি সেইটো ব্যৱহাৰ নকৰিলে নহয় কিন্তু সাংঘাতিকভাৱে বিপদজনক আমাৰ কাৰণে চব সময়তে আৰু যদি ইটো আমি প্লাষ্টিক যদি মানে ই পচি নাযায় বস্তুটো পচি নাযায় পচি নাযোৱাৰ কাৰণে কি হয় কি দুৰ্যোগ ধৰি মানে যেনে থাকে তেনেকে থাকি যায় যদি ভাবোঁ মন কৰোঁ এই গিলাচ এইকেইটা বস্তুত আমি ধুনীয়াকৈ গছ পুলি ৰুব পাৰোঁ গিলাচ এনেকৈ খুলিবৰ কাৰণে হা আজি তোমালোকক মই এই ঠোঙা কেনেকৈ বনাই দেখুৱাই দিম এনেকে এখন কাগজ লৈ ল'বা এই কাগজখন তোমালোকে এনেকে ভাঁজ কৰিবা এই ভাঁজ কৰি ইয়াতে তোমালোকে আঠা লগাই দিবা সেইবিলাক কাটি কেনে মই ইয়াত লগাইছোঁ